Thank you Karan 1800 UC দিয়া কাৰণে Thank you 380 UC দিয়া কাৰণে Hi guys, welcome to my YouTube channel. Help us give দিয়া হৈ গল আৰু আপোনালোকৰ স্ক্ৰিনত দেখুৱাব লাগিব কাৰণ কিয় স্ক্ৰিনত নেদেখালে তো আপোনালোকে মিছাবলৈ আহিব 300 UC তো যিটো গ্লোবাল ভাৰ্জনৰ আছিলে এটা ইণ্ডিয়ান পাবজিৰ অলপ পেমেন্টটো অলপ খেলিমেলি কৰিলে পেমেন্টটো আগতকৈ কমে তথাপি কৈ দিলো আৰু 1800 যিটো UC আছিলে তো এইখিনি এজনী ছোৱালীজনী পাইছে তো প্ৰথম উইনাৰটো হৈছে Thank you Karan 1800 UC দিয়া কাৰণে আৰু সেকেন্ড উইনাৰটো Thank you 380 UC দিয়া কাৰণে গিফট কৰিম বুলি মই চাৰিজন সিলেক্ট কৰিছিলোঁ তো অলৰেডি ফাইনেল চাৰিজন হৈ গ'ল ল'ৰা দুজন ছোৱালী দুজন আৰু আপোনালোকক ৰিডিং কোড কিনিও দেখুৱাম ৰিডিং কোড অলৰেডি ইহঁতক মেইল কৰি ভৰাই দিয়া হৈ গ'ল আপোনালোকে চাব পাৰে আৰু কেইটা মানে ফেচ ওলোৱা নাছিলে ফেচ ওলাব নোৱাৰে বুলি তো ইহঁতক আপোনালোকে আইডি চাব পাৰে আইডিটো চাই লওক ৰেল পাছ ল'লে আৰু ছোৱালীজনী ভিডিঅ' কৰি দিছে আৰু খুব ভাল লাগিলে আৰু ইমানখিনি সাপোৰ্ট কৰাৰ বাবে তো বহুতে ভিডিঅ' বনাবলৈ মন নাযায় কিন্তু তথাপি মোৰ কাৰণে ইমানখিনি সাপোৰ্ট কৰাৰ বাবে থেংক ইউ এতিয়া বহুতে বেয়া কমেণ্ট নিদিবা কাৰণ উইনাৰ এতিয়া মই যদি গোটেইকেইটাকে ৰয়েল পাছ দিবলৈ হয় কিমান কমেণ্ট আহিছিলে মই গোটেইকেইটাক যদি ৰয়েল পাছ দিবলৈ হয় তেতিয়াহ'লে আপোনালোকে বুজিছে এতিয়া ৰিডিম কোডটো আপোনালোকক দেখুৱাই আছোঁ কৰিছিলোঁ পেটিএমৰ পৰা ৰিডিম কৰাৰ বাবে পেটিএমটো আপোনালোকক দেখুৱাম আৰু স্ক্ৰিন ৰেকৰ্ড এটাও কৰিছিলোঁ মই কাৰণ স্ক্ৰিন ৰেকৰ্ড কৰিলে আপোনালোকৰ প্ৰুফটো যাতে থাকি যায় তো তাৰ কাৰণে স্ক্ৰিন ৰেকৰ্ডো কৰিছিলোঁ কৈ আছিলে ব্ৰ মোক ৰয়েল পাছ কৰিব মই ব্ৰ এনেকৈ নহয় যে তোমাক মই গিফ্ট কৰিম বা এনেকুৱা কৰিম তো মই চাই ল'ম নিজে চোৱাৰ পিছত মই কাক গিফ্ট কৰিম কাক গিফ্ট নকৰিম এইটো মোৰ ডিচিজন হ'ব বুঢ়া তুমি খুজিছা ঠিকে আছে কমেণ্ট কৰিছা তোমাৰ বাইকত নাই এইটো বেলেগ কথা কিন্তু মই চবকে যদি এফালৰ পৰা এতিয়া 60-70 কমেণ্টেই আহিছে 60 তো ব্ৰ চাৰিটাক মই চিলেক্ট কৰিছিলোঁ চাৰিটা অলৰেডি পাই গৈছে ল'ৰা দুজন আৰু ছোৱালী দুজনী আৰু ছোৱালীৰ উইনাৰটো হৈছে ফাৰ্ষ্ট 1800 UC যিটো গ্লোবাল ভাৰ্জনৰ কথা কৈ আছিলোঁ মই গ্লোবাল ভাৰ্জনটো 1800 যিটো আছিলে এতিয়া কিমান কৰিছে গম নাপাওঁ কিন্তু মই 18 যেতিয়া কৈছিলোঁ 18 কৰিছোঁ তো পেমেণ্টটো অলৰেডি পাৰি ৰিডিম কৰিবলৈ পাৰি নিজে পেমেণ্ট কৰে নকৰে এইটো পিছৰ কথা ৰিডিম কোডত মই দি দিয়া হৈছে ইহঁতে ৰিডিম কোড নিজে পাৰে আৰু তাতে আপোনালোকে চাই ল'ব আৰু ল'ৰা দুজনে ভিডিঅ' কৰিবলৈ বেয়া পায় তো এইটো কাৰণে আপোনালোকে স্ক্ৰীনত দেখুৱাম আইডিটো দেখুৱাম আপোনালোকে তাত চাব পাৰে ৰয়েল পাছ লৈছে নাই লোৱা আৰু লিখি মেলি সাৰ্চ কৰি মেলি তাৰ নাম চাম ওলাই যাব আৰু ওলাই যোৱাৰ পিছত ৰয়েল পাছ লৈছে নাই লোৱা আপোনালোকে এইটো চাই লওক যদি নাই লোৱা মোক আপোনালোকে ডাইৰেক্ট কমেণ্টত দিব পাৰে আৰু ছোৱালীজনী আইডি দিবলৈ মনা কৰিছে তো এইটো কাৰণে মোৰ এইটো খিলাপ হয় তো মই আইডি নিদিওঁ আৰু আপোনালোকে ভিডিঅ'টো ডাইৰেক্ট স্ক্ৰীনত দেখুৱাই দিছোঁ তো ইমানেই আছিলে ভিডিঅ'টো যদি ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি নকৰিব আৰু নতুন এটা ভিডিঅ' আপোনালোকক লগ পাই আছোঁ দাদা বাই